Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পুৰৈ শাকৰ চৰচৰি। পুৰৈ শাকৰ চৰচৰি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া লৈছো মই পুৰৈ শাক আৰু লৈছো লগতে মই আলু দুটা। আলু এটা ডাঙৰ সাইজৰ লৈছো, এটা সৰু সাইজৰ লৈছো। ইয়াত লৈছো মই বগা সৰিয়হ, কেঁচা জলকীয়া লৈছো দুটামান আৰু লৈছো শুকান জলকীয়া, আদা নহৰু আৰু পিয়াজ। প্ৰথমতে মই এই পুৰৈ শাকখিনি আৰু আলুখিনি কুটি ল'ম আৰু সৰিয়হখিনি আৰু আদা নহৰুখিনিও মই পটাত পিচি ল'ম। এয়া মই পুৰৈ শাক আৰু আলুখিনি কুটি ল'লোঁ, লগতে এই মছলাখিনিও মই পিচি ল'লোঁ। এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত এতিয়া মই দিছোঁ মিঠাতেল। মিঠাতেল প্ৰায় মই 4ৰ পৰা 5 চামুচৰ ভিতৰত দিছোঁ। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু এয়া দিছোঁ মই এয়া 5 ফোৰণ। লগতে দি দিছোঁ এয়া শুকান জলকীয়া দুটা আৰু যিখিনি মই পিচি থোৱা মছলা আছিলে সেই মছলাখিনিও এতিয়া মই এড কৰি দিছোঁ। এতিয়া দি দিছোঁ হালধি পাউডাৰ। হালধি পাউডাৰ দিছোঁ মই আধা চামুচ, নিমখ দিছোঁ মই সোৱাদ অনুসৰি আৰু এয়া দিছোঁ ৰেড চিলি পাউডাৰ। মই আকৌ এইখিনি মিক্স কৰি অলপ সময় তেলত ভাজি ল'ম। মোৰ এতিয়া মছলাখিনি ভাজি হৈ গৈছে আৰু এতিয়া ইয়াত মই এড কৰিম পুৰৈ শাক আৰু আলুখিনি। আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি অলপ সময় ভাজি ল'ম। এতিয়া মোৰ পুৰৈ শাকখিনি অকণমান ভজা হৈ গৈছে আৰু ইয়াত এতিয়া মই পানী এড কৰিম। পানী প্ৰায় মই আধা কাপমানহে এড কৰিছোঁ। আৰু এইখিনি প্ৰায় মই 10 মিনিটমান এতিয়া সিজাই ল'ম আৰু ইয়াত এতিয়া মই এখন ঢাকনি লগাই দিম। এয়া মোৰ পুৰৈ শাকৰ চৰচৰি ৰেডি হৈ গ'ল আৰু আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Breathe in the air, the light that surrounds me. If we